নমস্কাৰ, ৱাছালাম আলাইকুম। মই সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মহিলা মৰ্চাৰ প্ৰেচিডেণ্ট বীণা দৈমাৰী, নিউজ চেনেল এনি টাইম 24, সমূহ দৰ্শক আৰু ইছলাম ধৰ্মীয় লোক সমূহ ৰাইজলৈ আগন্তক পবিত্ৰ ঈদুল ফিতৰৰ হিয়া ভৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। দেশৰ সংকটময় পৰিস্থিতি ভালে লক্ষ্য ৰাখি এইবেলি পবিত্ৰ ঈদ নিজ নিজ ঘৰতে থাকি পালন কৰক। ঘৰত থাকক, সুৰক্ষিত থাকক, আৰু প্ৰশাসনৰ ফালৰ পৰা, চৰকাৰৰ তৰফৰ পৰা যি নিয়মাৱলী দিছে, সেই নিয়মবিলাক মানি চলি আমি যেন সুৰক্ষিত থাকিব পাৰোঁ। আপোনালোকে সুৰক্ষিত থাকিলেহে আমিও সুৰক্ষিত থাকিম। আমি সকলোৱে সুৰক্ষিত থাকিলে দেশখন সুৰক্ষিত থাকিব। বিশেষকৈ আই মাতৃসকল, মই আপোনালোকলৈ বিনম্ৰ অনুৰোধ কৰিছোঁ, আমি নিজ নিজ সন্তানবিলাকক সুৰক্ষিত ৰাখিব পাৰোঁ। সেইকাৰণে সকলোৱে যেন লক্ষ্য ৰাখে আৰু ঘৰখন আমি যেন সুৰক্ষিত ৰাখিব পাৰোঁ, আই মাতৃসকলোৱে যেন সজাগ হয়। ঘৰতে থাকক, ঘৰত থাকি কৰোণা নিৰ্মূল কৰাত সহায় কৰক। ধন্যবাদ।